আজি যে আমি এক সন্ধিক্ষণত আহি পৰিছোঁ, জাতিৰ ভাবুকি, জাতিৰ অস্তিত্বৰ ভাবুকিত আহি পৰিছোঁ, এই নাগৰিকত্ব সংশোধনী বিধেয়কৰ আমি যিটো সময়ত প্ৰতিবাদ কৰি আছিলোঁ সকলোৱে মিলি, সেইখিনি সময়তে এনেকুৱা নৃশংস এক কাণ্ড হৈ গ'লে অসম ভূমিতে অসমীয়াৰ বুকুত নীলোৎপল দাস আৰু অভিজিৎ নাথ দুজন নিৰীহ যুৱকক মাৰি মাৰি কোবাই কোবাই হত্যা কৰা হ'ল। আটাইতকৈ দুখ লগা কথা হৈছে, ভিডিঅ'টো মই চাব নোৱাৰিলোঁ, অকণমান চাইছিলোঁ য'ত নীলোৎপল দাসে আৰ্তনাদ কৰিছিল, মই অসমীয়া বুলি, মোৰ মা অমুক, মোৰ দেউতা তমুক, মোৰ নাম নীলোৎপল দাস। তাত কিন্তু যিজনে আৱহ এটা মাত শুনিছিলোঁ, সেই আৱহৰ যিটো মাত আহিছিল ভাঙি, সেই মাতটো কিন্তু অসমীয়াই আছিল, সেই ভাষাটো কিন্তু অসমীয়াই আছিল। অসমীয়াতে কৈছিল যে দিনৰ ভাগত কিয় নাহিলি, অর্থাৎ কি অসমীয়াই অসমীয়াক মারিলে। গতিকে মই যুব প্রজন্মক হাতজোড় করে অনুরোধ জানাইছো এই মঞ্চৰ পৰা অকণমান চিন্তা কৰিবলগীয়া হলে, সময় আহি পৰিছে যে আমি চিন্তা কৰিব লাগিব। এখন সমাজ আমি ধৰি ৰাখিব লাগিব, প্ৰত্যেকৰে দায়িত্ব আছে। এনেকুৱা নহয় যে এখন চৰকাৰে দাঙি ধৰি ৰাখিব, এটা দল সংগঠনে ধৰি ৰাখিব, নহয়। আমাৰ প্ৰত্যেকৰে, যি আমি নিজক খিলঞ্জীয়া অসমীয়া বুলি কওঁ, প্ৰত্যেকৰে দায়িত্ব আছে আমি আমাৰ অসমীয়াই কেনেকৈ বচাই ৰাখিব পাৰোঁ, কেনেকৈ আমাৰ জাতিৰ অস্তিত্ব আমি জীয়াই ৰাখিব পাৰোঁ। গতিকে এই সময়ত এই মঞ্চৰ পৰা মই এটাই কথা অনুৰোধ জনাব বিচাৰোঁ যে আজি অসম মনোৰঞ্জন দিছো, কিন্তু তাতেও মই ক'ৰবাত অলপ দায়িত্ব কিন্তু পালন কৰিছোঁ। এনেকুৱা কিছুমানো চৰিত্ৰ আহে কেতিয়াবা, অভিনেতা অভিনেত্ৰী আমি চব ধৰণৰ চৰিত্ৰই কৰিব লাগিব, কিন্তু মই সদায় এটা কথা চাওঁ যে মই কৰা চৰিত্ৰসমূহৰ পৰা, মই কৰা ছবিবিলাকে সমাজত কেনেকুৱা বাৰ্তা কঢ়িয়াই আনিছে, তেনেকুৱা ধৰণৰ এটা চেষ্টা কৰিছোঁ। আৰু আজি যদি মোক সহায় কৰে বা ময়ো যদি কিবা কৰিব পাৰোঁ সমাজৰ বাবে, ময়ো কৰিম বুলি প্ৰতিশ্ৰুতিবদ্ধ। মই যেনেকৈ পাৰোঁ আগুৱাই যাম। আপোনালোকে আশীৰ্বাদ কৰিব, মৰম কৰিব, আৰু সতী ৰাধিকাক যেনেকৈ আমি সন্মান জনাইছোঁ, প্ৰতিগৰাকী মহিলাক আমি আমাৰ অসম ভূমিত মা কামাখ্যাক পূজা কৰোঁ, সতী ৰাধিকাক আজি শ্ৰদ্ধাঞ্জলি জনাইছোঁ। কিন্তু এই ভূমিতে আজি নাৰীৰ ওপৰতো বিভিন্ন নৃশংস ঘটনা হ'বলৈ লৈছে, যি অতি লজ্জাজনক। গতিকে মই মোৰ ভাই ককাই সকলোকে অনুৰোধ জনাইছোঁ, সজাগ হওক, সতৰ্ক হওক, আমাক প্ৰতিগৰাকী মহিলাক, প্ৰতিগৰাকী ছোৱালী নাৰীক মূৰ তুলি জীয়াই থাকিবলৈ, নিৰ্ভীকভাৱে জীয়াই থাকিবলৈ এখন সুস্থ আৰু সুৰক্ষিত সমাজ দিয়ক। ধন্যবাদ।